ছাত্ৰ ছাত্ৰীসকল দ্বাদশ শ্ৰেণীৰ যি আহিবলগীয়া ফাইনেল পৰীক্ষা সেই পৰীক্ষাৰ কাৰণে কেইটামান কুৱেশ্যন আনচাৰ ডিছকাছ কৰিছোঁ ছেকেণ্ড ইউনিটটোৰ প্ৰথম ইউনিটটো প্ৰশ্ন দিছোঁৱেই তোমালোকৰ তিনিটা ইউনিট আছে যিহেতু ভকেচনেল স্কিল কিতাপখনত কৈছোঁৱে আৰু কিতাপখন যিহেতু ইংলিছত আছে আৰু লগতে তাৰ বেক চাইডে কোনো কুৱেশ্যন নাই সেইকাৰণে কেইটামান প্ৰশ্ন মই নিজে বাছি পেলাই তোমালোকক দিছোঁ আৰু সেইকেইটা তোমালোকে ইয়াৰ পৰা লিখি ল'বা। এই চেপ্টাৰটো প্ৰকিউৰমেণ্ট পলিচি বা সংগ্ৰহ আঁচনিৰ ওপৰত আৰু BPO এইবিলাকৰ কথা আছে, বিজনেছ প্ৰচেছ আউটচৰ্চিং কি হয়, তোমালোকে শ্লাইডকেইখন চাই চাই লিখি ল'বা বুলি আশা কৰিলোঁ আৰু আশা কৰিছোঁ তোমালোকে ইয়াৰ পৰা লাভান্বিত হ'বা।